কবিতাৰ শিৰোনাম আমাৰ গাঁও। কবি আনন্দ চন্দ্ৰ আগৰৱালা। শুৱনি আমাৰ গাঁওখনতি শুৱনি গছেৰে ভৰা, ডাল ভৰি ভৰি ফল ফুল লাগে, কত পাও তল হৰা। শুৱনি আমাৰ ধাননি পথাৰ ধানেৰে উপচি পৰে, শুৱনি নদীৰ পানী ভৰা খাট মুদৈয়ে বেপাৰ কৰে। চালত কোমোৰা লাও জিকা ভোল, ভঁৰালত জহা ধান, গোহালিত গৰু পুখুৰীত মাছ, বাৰীত তামোল পাণ। গছৰ ডালত শুৱনি চৰাই শুৱলা সংগীত গায়, শাকনিত শাক ফুলনিত ফুল দেখিলে হিয়া জুৰাই। ঘৰে ঘৰে ৰং ধেমালিৰ হাত, ঘৰে ঘৰে হাঁহি মুখ, ঘৰে ঘৰে ভাল চেনেহা চেনেহী, ঘৰে ঘৰে দেখো সুখ। ভাওনা সভা গীত ভাল পোৱা, মধুৰ মুৰলী তান, দহতাৰ কাম একেজনে কৰা, চহাৰ সৰল প্ৰাণ। আনন্দ চন্দ্ৰ আগৰৱালাদেৱৰ জন্ম হয় 1874 চনত তেজপুৰত আৰু তেওঁৰ পৰলোক প্ৰাপ্তি হয় 1939 চনত। বহুতো কবিতা ইংৰাজীৰ পৰা অসমীয়ালৈ অনুবাদ কৰি থৈ যোৱাৰ বাবে তেখেতক ভাঙনি কোঁৱৰ আখ্যা দিয়া হৈছে। জিলিকনি, কোমল পাত, আদি পাঠ আদি তেখেতৰ সাহিত্যিক অৱদান।